हेलो एवरीवन आज आको नतुन एटा एपिसोड एपिसोड बुलिये कैसो आमार प्रोजेक्ट अभी ट्यूटोरियल लै आहिसु आपनलोकर आगले एटु भिडियोत आमी भाबिसु आपनलोकक बहुते कमेन्ट करि थका देखिसिलु जे बिहु नाम गाले भांगनी पूजा माजत पड़े केनेका केनेका भांगनी माने दिबो पारि सो आज भाबिलु जे केनेका आमी जिखिनि माने आमी बजाय थाकु बा खुनि थाकु সেই ভাঙনিখিনিয়ে আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ কেনেকৈ কেনেকৈ বজাব পাৰি আজি যিমান পাৰোঁ আমি সিমানখিনি দেখাবলৈ চাম তাৰ উপৰিও আপোনালোকৰ আপোনালোকেও জানিব পাৰে বহুত ভাঙনি আমাক আপোনালোকে সেইখিনি ভাঙনি কমেণ্টছত লিখি দিব পাৰে আৰু যদি আমাৰ এই ভিডিঅ' চাই ভাল লাগে আজি ভিডিঅ'টো তেতিয়াহ'লে লাইক কৰি দিব আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু কোনোবা যদি এনেকৈ বিহু ঢোল বজায় বা বিহু ভাল পায় তেওঁলোকক আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব চ' এতিয়া আজি মই এই ভাঙনিবোৰ কেনেকৈ পৰে সেই দেখাবলৈ আপোনালোকক এটা বিহু নাম মই বিহু নাম এটা একদম পপুলাৰ আমাৰ পুৰণা পুৰণা বিহু নাম এটাই গাই শুনাম আৰু সেই বিহু নামটোতে কেনেকৈ ভাঙনিবিলাক দিব লাগে সেইটো আপোনালোকক মানে আমি কেনেকৈ দিওঁ তাকে দেখাবলৈ চাম ভাঙনি আপোনালোকে বহুত ধৰণে দিব পাৰে আৰু মই তাকে এফালৰ পৰা আপোনালোকক দি যাবলৈ চেষ্টা কৰিম ভাঙনি আচলতে দিব কিয় লাগে সেইটো সেইটো এটা হেৰি ভাঙনি মানে কি আপোনাৰ নামটো যেতিয়া দিয়ে আকৌ পদ দিবলগীয়া হয় এটা নামৰ আপোনাৰ পদ দি দি দীঘলীয়া কৰি যোৱা হয় চ' পদটো দিয়াৰ আগতে মানে ভাঙনি এটা দিলে মানে কি হয় নাচিবলৈও সুবিধা হয় আৰু যিজনে নামতিজনে নাম দি থাকোঁতেও সুবিধা হয় পিছৰ কলিটো কি দিব সেইটোৰ কাৰণেও আৰু ধুনীয়াকৈ মানে ভাঙনি দি দি লয়টো আপোনাৰ বহাই যাব পাৰি গানটোত আপোনাৰ নামটোত আপোনালোকে শুনিলেই গম পাব ভাঙনি কেনেকৈ পৰে সেয়া দেখাবলৈ মই বিহু নাম এটাই আপোনালোকক বিহু নাম নাম এটাৰ মানে শেষৰকণ গাই পিনে ভাঙনিবিলাক দিবলৈ চেষ্টা কৰিম আৰু এই বিহু নাম ফাঁকি মই শুনিছিলোঁ নামৰূপত নাই নাচনী হৈ বুলি এই বিহু নাম ফাঁকিয়ে মই আপোনালোকক গাই পিনে তাত মানে শেষত এনেকৈ গায় নাই নাচনী ঐ মোৰ কপালত চাকৰি মোৰ কপালত চাকৰি নাই চ' এইখনত আপোনালোকে কি কি বজাব পাৰে সেইটো সেইটো আপোনালোকে দেখাম নাই নাচনী ঐ মোৰ কপালত চাকৰি মোৰ কপালত চাকৰি নাই এইটো একদম সবতছে সিম্পল এইটো এইটো আপোনালোকে বুজাব পাৰে থাক থা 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 তালে খিঠিন ধুম ডালে তালে খিঠুম ধুম ডালে এইটো গম পাইছে তালে খিঠুম ধুম ডালে ধুমকতে এইটো এইটো আপোনালোকে গম পাবই পায়ে চাগে তালে খিঠিন ধুম ডালে এইটো হৈছে সবতছে আপোনাৰ একদম সিম্পল চ' ইয়াতকৈ ওপৰত কি ক'ব পাৰে নাই নাচনী ঐ মোৰ কপালত চাকৰি মোৰ কপালত চাকৰি নাই এনেকৈ কৰিও আপোনালোকে লৈ যাব পাৰে খিতা গিঘেন তাকি ঘিনা ঘেন খিতা গিঘেন তাকি ঘিনা ঘেন এইটো লৈ পিনি পিছৰটোলৈ আপোনালোকে এনেকৈ লৈ যাব পাৰে তেনেকৈ কৰি পিনি আকৌ লৈ যাব পাৰে নহ'লে আপোনালোকে এই দীঘলীয়া ভাঙনি দিম বুলি ক'লে ধুনীয়া ধুনীয়া আছে এনেকৈ দিব পাৰে মোৰ কপালত চাকৰি মোৰ কপালত চাকৰি নাই এনেকৈ দিব পাৰে থাক গেন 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 ঘেন কিতা খিত তাকি প্লাক গেন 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 ঘেন্টা খিতটো ঘেনা খিত ঘেন্টা ধুন্টা ঘিনিত থালে ধুন্টা ঘিনিত থালে ঘেন্টা ধুন্টালে দীঘলীয়া ভাঙনিটো আপোনালোকে দিব বিচাৰিলে এনেকৈ দিব পাৰে এইটো দীঘলীয়া হয় ইয়াতকৈও দীঘল কৰি দিব পাৰি একেটাই অকণমান চাব মাজতে অলপ তাত পাৰ্থক্য এটা আছে দেখিলে আপোনালোকে থাক গেন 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 কিতা খিত তা খিত তাক গেন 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 ঘেন্টা খিতটো গেনা খিত সেইটো আছিলে আগৰটো এইটো পিছৰটো বজালোঁ থাক গেন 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 ঘেন কিতা খিত তা খিত তাক গেন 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 ঘে ঘেনা খিত তা খিত তাক গেন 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 ঘেন্টা খিতটো গেনা খিত সেইটো বজাইছোঁ লাহে লাহে দুইটা বজাইছোঁ এবাৰ চাই ল'ব
নহলে দীঘলটো হলে এইটো নবজায় পুৰণা একদম এটা ভাঙনি আছে যিটো আমি একদম সৰু পৰা শুনি আছো সেইটো আপোনালোকে বজাব পাৰে মোৰ কপালত চাকৰি মোৰ কপালত চাকৰি না এইটোত আপোনালোকৰ আপোনালোকে শুনিছে চাগে এইটো বহুত পুৰণা এটা ভাঙনি আৰু বৰ ধুনীয়া লাগে ঘেনিত থাক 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 ঘেনিত থাক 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 ঘেনিত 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 থাক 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 তালে কি তিন থাক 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 তালে কি তিন ধুন ডালে তালে কি তিন ধুন ডালে ঘেনিতা ধুন ডালে এটা একদম ধুনীয়া ঘেনিত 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 বুলি কওঁতে এই ধুটো আপোনালোকে দি দিব ধু ঘেন খিত ধুটো আগত তাৰপিছত ঘেন তাৰপিছত খিত এনেকে দিব একদম লাহেকে দিলে এইটো হব তাৰপিছত আজিকালি বহুত এই ভাঙনিবিলাকতে আজিকালি বহুত ধুনীয়া ধুনীয়াকে বজোৱা দেখা যায় আপোনালোকৰ নিজৰ ইচ্ছামতেও আপোনালোকে বজাব পাৰে ধুনীয়াকৈ মিলাই লৈ যিটো হেৰি হয় মই এটা চেষ্টা কৰিম নতুন ধৰণে আজিকালি কেনেকৈ ভাঙনিবিলাক দিয়ে হৈ মোৰ কপালত চাকৰি মোৰ কপালত চাকৰি না এইটো শুনিলে আজিকালি এনেকৈও ভাঙনি দিয়া দেখা যায় ষ্টেজ ষ্টেজত যিবিলাকে হুঁচৰি মাৰে তেওঁলোকে এনেকৈ দি দিয়া দেখা যায় আজিকালি নিঠাক তাকি গেনি নিঠালে তাকি গেনি নিঠাক বা নিঠালে যিকোনো এটা বজাব পাৰে সেইটো হৈছে নিঠাক তাহি গেনি আৰু নিঠালে তাহি গেনি হ'লে তাৰ ঘেনি প্লাক ঘিনা ঘেন এনেকৈ কৈ পিনি আকৌ পিছৰ পটটোলৈ লৈ যাব পাৰে ইয়াৰ উপৰিও আপোনালোকৰ বহুত ধৰণৰ ভাঙনি দিব পাৰি কিন্তু এইখিনি ভাঙনি আমি সদ্যহতে বজাই থাকোঁ সেইকাৰণে ভাবিলোঁ আমি কিনো ভাঙনি বজাওঁ আপোনালোকক সেইখিনিয়ে শ্বেয়াৰ কৰিব বিচাৰিলোঁ চ' আপোনালোকক যদি আৰু পাৰোঁ আমি পিছলৈ যদি ধুনীয়া ধুনীয়া আৰু ভাঙনি মনত আহে তেতিয়া আপোনালোকক দিবলৈ চেষ্টা কৰিম আপোনালোকে যদি কিবা ভাঙনি জানে আমাক কমেণ্ট কৰি ক'ব ধুনীয়া ভাঙনি আমিও আৰু জানিবলৈ বিচাৰিছোঁ আৰু আমাৰ এই ভিডিঅ'টো যদি আপোনালোকৰ পাই পিনি অলপ হ'লেও আপোনালোকৰ লাভ হৈছে বা চাই ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি দিব আৰু কোনোবা যদি বিহুৰ বিষয়ে জানিব বিচাৰে বা এই এনেকুৱা ভিডিঅ' চাব বিচাৰে আপোনালোকে গম পাবই নিজৰ লগৰ কোনোবা ইণ্টাৰেষ্টেডো থাকিব পাৰে তেওঁলোকৰ লগত আপোনালোকে শ্বেয়াৰ কৰি দিব চ' আপোনালোকে প্ৰেক্টিচ কৰি থাকক আমাৰ ভিডিঅ' চাই থাকক আমাক এনেকৈ ধুনীয়াকৈ ছাপৰ্ট কৰি থকাৰ কাৰণে থেংক ইউ আৰু কিপ প্ৰেক্টিচিং